নমস্কাৰ বন্ধু সকলোকে স্বাগতম জনাইছো নতুন এটা ভিডিঅ'লৈ আৰু আজি লৈ আহিছোঁ খুব ধুনীয়া এটা ফুড ব্লগিং আৰু দেখা পাইছে খুব ধুনীয়া থালি আছে চিকেন ললিপপ আছে মমো আছে ইণ্ডিয়ান চাইনিজ আৰু লগতে আছামিজ ভেজ থালি স্পেচিয়েল হ'ব গৈছে আৰু বিশেষকৈ কৈ দিছোঁ যে মাত্ৰ ভেজ থালি পাব 80 টকাত আৰু যোনখন ৰেষ্টুৰেণ্টত আছে নামটো হৈছে বিং এপেটাইট আৰু খোৱাৰ আগতে মই লোকেশ্যনটো দেখাই দিছোঁ এতিয়া আছোঁ মই যোৰহাটত তৰাজানত আৰু এফালে আছে মষ্ট বিৰিয়ানী লগতে ৰেষ্টুৰেণ্টখন গুগল লোকেশ্যন মই দি দিম ডেছক্ৰিপশ্যন বক্সত আৰু এইটো হৈছে যোৰহাটৰ এটি ৰোডটো আৰু আজি দুখনকৈ থালি আছে এখন মোৰ কাৰণে আছে আৰু এখন অভিৰ কাৰণে আছে স্পেচিয়েল থালি আৰু লগতে এইফালে চিকেন ললিপপ আছে ফাৰ্ষ্ট ট্ৰাই কৰিছোঁ এইটো চিকেন ললিপপ চাওক খুব ধুনীয়া টেষ্ট চিকেন ললিপপ টেষ্ট কৰিলোঁ আৰু নেক্সট ট্ৰাই কৰিছোঁ চিকেন মমো ছপিচ চিকেন মমো আছে চাটনি আছে আৰু চাইজটো চাওক আৰু ফালি দেখাই দিছোঁ আৰু খুব ধুনীয়াকৈ ভিতৰত ষ্টাফিং কৰা আছে আৰু টেষ্ট কৰিছোঁ টেষ্ট কৰি পেলাই মই কৈ আছোঁ আৰু সকলোৱে জানে মই মমো খাই ভাল পাওঁ বুলি আকৌ এবাৰ দেখাই দিছোঁ ভিতৰটো পূৰা ধুনীয়া ষ্টাফিং খুব চফ্ট আৰু চাটনি টেষ্টটো বহুত ধুনীয়া আৰু এতিয়াই ষ্টাৰ্ট কৰিবলৈ লৈছোঁ মেইন কোৰ্চটো ইণ্ডিয়ান থালি আৰু আকৌ কৈছোঁ যে মাত্ৰ 80 টকাত চাওক কি ধুনীয়া থালি আৰু কিমানটা আইটেম দেখাইছে দেখাই দিছোঁ মই এইটো চাটনি আছে এবিধ দুবিধ ভাজি আছে দালি আছে এইটো এটা দালি আৰু এটা দালি এইটো আছে আলু পিটিকা আৰু ইয়াত চব কমপ্লিট ধুনীয়াকৈ এখন কলপাতৰ ওপৰত কমপ্লিট থালিখন দিয়া হৈছে আৰু একদম গৰমে গৰমে আহি গ'লে পৰ্ক ড্ৰাই ফ্ৰাই চাওক কি ধুনীয়া একদম দেখি খাওঁ খাওঁ লাগি আছে আৰু এইফালে আছে ৰেষ্টুৰেণ্টখনৰ অ'নাৰ আৰু দাদাক চিনাকি কৰিছে দাদা আপোনাৰ নামটো নমস্কাৰ মোৰ নাম পংকজ ঢেকিয়াল ফুকন চ' মই ৰেষ্টুৰেণ্টটো ষ্টাৰ্ট কৰিছোঁ আজি এপ্ৰিলৰ 3 তাৰিখৰ পৰা কিন্তু মই একচুৱেলি এইটো লাইনত জড়িত আপোনাৰ নিয়েৰ এবাউট মোৰ মেনেজমেণ্ট কৰি 12 বছৰ মই এইটো লাইনত জড়িত চ' বহুত জব কৰিলোঁ মই আপ টু 5 ষ্টাৰৰ পৰা ধৰক মই বহুত 3 ষ্টাৰলৈকে কাম কৰিলোঁ মই যোৰহাটতো বহুত জেগাত কাম কৰিছোঁ চ' নিজে ভাবিলোঁ যে যিহেতু আপোনাৰ ফুডৰ ওপৰত মোৰ অলপমান নলেজ আছে অভিজ্ঞতা আছে চ' সেইটো কাৰণে মানে ধৰক মই মোৰ লগতে সংস্থাপন কৰি মই মোৰ লগতে 4জনক আগবঢ়াই নিব পাৰোঁ চ' সেইটো হিচাপে মই ৰেষ্টুৰেণ্টখন ষ্টাৰ্ট কৰিছোঁ আৰু ৰেষ্টুৰেণ্টখন নামটো হৈছে ব্ৰিং এপেটাইজ এইটো তৰাজান আপোনাৰ আমাৰ হাট বজাৰৰ অপজিটত দাদাই কৈছে যে ইয়াত আপোনাৰ পৰ্কৰ স্পেচিয়েল ভেৰাইটিজ আছে মই বেচিকেলি পৰ্কত আপোনাৰ আমাৰ মানুহখিনিয়ে বেছি প্ৰিফাৰ কৰে আপোনাৰ বইল পৰ্ক পৰ্ক উইথ বেম্বু শ্বুট লাইক চেংমৰাত দিয়া বনাওঁ মানে অসমীয়া টাইপৰ আপোনাৰ পৰ্ক মাছালা হয় পৰ্ক কাৰী হয় মানে পৰ্কৰ যিমানখিনি ভেৰাইটিজ বেম্বু শ্বুটটো মই মানে ভালকৈ বনাওঁ চ' বেম্বু শ্বুটটো প্ৰেফাৰ কৰে বহুতে আৰু চাইনিজ আৰু আপোনাৰ যিখিনি বেলেগ বেলেগ আইটেম আছে তেনেকৈ মানে ধৰক আপোনাৰ চাইনিজত মোৰ লাইক আপুনি গ্ৰেভিত গ'লে লাইক চিকেন প্ৰিপেৰেশ্যন পাব ভেৰাইটিজ ছিংগাপুৰী চিকেন ৰেবেল চিকেন চিকেন 65 আপোনাৰ পনীৰটো তেনেকৈ আছে পনীৰ চিলি পনীৰ হ'ব চিলি পনীৰ গ্ৰেভি চিকেন 65 চ' গোটেইখিনি মানে আপোনাৰ চাইনিজ কিজুইন আছে চাইনিজ কিজুইন লাইক আপোনাৰ 5 স্পাইচি ফ্ৰাইড ৰাইচ আপোনাৰ নুডলছ চাওমিন ৰোল মানে গোটেইখিনিয়ে মোৰ ইয়াতে এভেইলেবল হয় আৰু ইণ্ডিয়ানত মই ইণ্ডিয়ানতো ষ্টাৰ্ট কৰিছোঁ ইণ্ডিয়ানটো মই বিৰিয়ানী লাইক পোলাও পোলাও ভেৰাইটিজ মানে পিচ পোলাও ভেজ পোলাও জিৰা পোলাও বিৰিয়ানী ভেজ বিৰিয়ানী চিকেন বিৰিয়ানী এগ বিৰিয়ানী আপোনাৰ দালতো দাল মাখানি য়েল্ল' দাল এইখিনি গোটেইখিনি পনীৰ প্ৰিপেৰেশ্যন ভেজ প্ৰিপেৰেশ্যন গোটেইখিনি আছে মানে গম পাইছে আপুনি যি খাবলৈ ইচ্ছা কৰে প্ৰত্যেকটো বস্তু ইয়াত পাব আৰু বিশেষকৈ থালি স্পেচিয়েল থালিটো আপুনি কিমান টাইমৰ পৰা ষ্টাৰ্ট কৰে মই দিনৰ যিহেতু 12টা বজাৰ পৰা মই মানে থালিটো মই দিওঁ তাৰ আগত মোৰ ব্ৰেকফাষ্টতো পায় ব্ৰেকফাষ্ট লাইক পুৰি ভাজি মই একদম জেনুইন প্ৰাইচ এটা ৰাখিছোঁ মানে ধৰক পুৰি ভাজিটো মানুহে প্ৰেফাৰ কৰে আমি 50 ৰুপিছত মই মানে গোটেই ব্ৰেকফাষ্টটো মই ৰেডি কৰিছোঁ মানে গম পাইছে মাত্ৰ 50 টকাত আপোনাৰ ব্ৰেকফাষ্ট আহি পেলাই খাব পাৰিব আৰু বিশেষকৈ দুপৰীয়া যিটো খানা ভেজ থালি মাত্ৰ 80 টকাত পাই যাব খুব ধুনীয়া থালি দেখালোঁ এফালে থালিখন আছে চব আগৰ পৰা দেখাই দিছোঁ থালিখন কি কি আছে আৰু লগতে দাদাই ক'লে যে পৰ্কৰ ভেৰাইটিজ স্পেচিয়েল বস্তু আছে আৰু যিটো পৰ্ক ড্ৰাই ফ্ৰাই আছিলে সেইটো মই টেষ্ট কৰিছোঁ আৰু এপিচ টেষ্ট কৰি পেলাই মানে টেষ্টটো কৰিছোঁ খুব ধুনীয়া একদম ইমানলৈ খাইলোঁ মানে ঘৰৰ নিচিনা খুব ধুনীয়া টেষ্ট আছিলে আৰু পৰ্কটো বহুত বেছি স্পেচিয়েল আছিলে আৰু ইয়াৰ পাছতে পংকজ দাই আমাৰ দুটাৰ কাৰণে খুব ধুনীয়া দুটা মকটেইল ৰেডি কৰিছে আৰু গোটেই প্ৰচেছটো আমাৰ চকুৰ সন্মুখতে বনাইছে আৰু সেইকাৰণে দেখি ভাল লাগিলে ভাবিলে আপোনালোকক দেখাম বুলি প্ৰচেছটো কেনেদৰে মকটেইল বনাই
আর বনাই কমপ্লিট হওয়ার পিছতে মুখত দিব কারণে হাতত তুলি ললো আর মুখত দি পেলে সচাকে বহুত বেশি ধুনিয়া আসলে আর এই খাওয়ার পিছতে আর একটা ফ্লেভার মানে টেস্ট করলো সেই টেস্টটা বহু ধুনিয়া আসলে গতি আপনাদের ইয়ালে আহক ইয়ার ধুনিয়া মকটিল আপনি টেস্ট করি আকবার কৈছো লোকেশনটো হৈছে মাছ বিরিয়ানি ফ্রন্টত যোহাট তৰাজানৰ আৰু বিশেষকৈ ইয়াত আপুনি পাব ভেজ থালি মাত্র 80 টকাত গতিকে যিসকল ব্যক্তি চাই আছে ভিডিও পুরো লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰি দিব আৰু পেট ভৰাই খাবলৈ ইয়ালে আহক নতুন ভিডিও পুনৰ লগ পোৱাৰ খাই আজিলৈ জয় অসম।